দেওমালি ডিউটি আহিছিল ভিভিআইপি ডিউটি আছিলে আজি ডিউটি ডিউটি আজি ক্লোজ হৈ গৈছে তো বেডিং সেটিং বাদি অলরেডি আমি কমপ্লিট হৈ গৈছে আৰু ওলাই গৈ আছো বেডিং লৈ আমি দেওমালিৰ পৰা টাউন গৈ আছো ডিউটি কমপ্লিট হৈ গ'ল আমাৰ ভিভিআইপি ডিউটি আছিলে আৰু আমি ভাবে ভাই লাগি থওঁ আপুনি আৰু চবকে মই নমস্তে কৰি কিনে কৈ আছোঁ কিন্তু পিন্ধি কৰি কিনে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক এতিয়া টাইম মই কিনে যদি ওলাম ডাইৰেক্ট আমাৰ আছে আৰু ককাই চেনেলটো আৰু তাৰপৰা পেকেট পেকেট ছাবস্ক্ৰাইব কৰি দিলি থেংক ইউ থেংক ইউ আপুনি এতিয়া ডায়ন যাব কেনে কি এলো ডিউটি খতম আমি ইয়াৰ সে আমি এলো ডিউটি খতম হৈ গিয়া ডায়ন হেডকোৱাৰ্টাৰ ৰিপৰ্ট উচকে বাকী আউটপুট ৰহেগা তব তক কেলে বাই বাই এইটো ৰুমতে আছিলোঁ তো চাফ চাফাই কৰি তো চাফ চাফাই কৰি ধুনীয়াকৈ আকৌ বেঞ্চবিলাক লগাই পেলাইছোঁ লগাই হেৰি কৰিছোঁ আৰু হেৰি কৰি থৈ গৈছোঁ এতিয়া ৰুমটো আন্ধাৰ হৈ গ'ল কিন্তু এইটোতো আছিলোঁ চাফাই চাফা কৰি পেলাই ইয়াৰবিলাকতে আছিলোঁ তলতে মাটিতে প্লাষ্টাৰতে শুই আছিলোঁ কিন্তু এতিয়া গুচি যোৱাৰ আগত এইবিলাক চাফা কৰি পেলাই আমি ওলাই গৈছোঁ যেনিয়ে নাযাওঁ আমি য'তে নাথাকোঁ থকাৰ পাছত সেই জেগাটো আমি চাফ চাফাই কৰি থৈ যাওঁ